আপোনাৰ স্যার গুটি আবিষ্কাৰৰ বিষয়ে কৈ আমি কি শেষ কৰিব নোৱাৰিম ইমান কম সময় তথাপি দুইটা খুব লাগতিয়াল কথা হয়তো এই যিবিলাক আবিষ্কাৰ আমাৰ সকলোৱে মুখে মুখে আপোনাৰ ডালিম গুটি যিটো আপুনি আবিষ্কাৰ কৰিছিলে ডালিমৰ গুটি উলিওৱাটো সেইটো মই নিজৰে যেতিয়া ডালিমৰ বাকলিটো গুচাওঁ ছাৰ গুটি উলিয়াওঁ আপোনালৈ মনত পৰে কিমান যে সুবিধা হ'ব আপুনি এইটো বিষয়ে অকণমান কওকচোন মই কৈছোঁ যে ডালিমৰ গুটি খোৱাৰ মেচিনটো কোনেও উলিয়াব পৰা নাছিলে আৰু মই উলিয়াইছিলোঁ সেইটো ইণ্ডাষ্ট্ৰিয়েল টাইপ মেচিন আছিলে মই সুখী আছিলোঁ যে প্ৰথম মেচিনটোৱে মোৰ আমেৰিকালৈ গৈছিলে মই খুব সুখী আছিলোঁ মই অত্যন্ত সুখী তেতিয়া মোতকৈ সুখী মই কাৰণ কেলৈ সেইদিনাখন মই ৱৰ্ল্ডত সেই নামটো পালোঁ মই ডিস্কভাৰী চেনেলটো মোৰ ওপৰত হেৰি প্ৰচাৰ হ'ল নেশ্যনেল জিঅ'গ্ৰাফি হ'ল চবতে হ'ল আৰু একো বাকী নাই ৰাছিয়াটো ওলাল এনেকৈ মই বিৰাট ভাল পাইছিলো মই খাইছিলো আৰু চবেই খাইছিলে আৰু তেতিয়া সুধিছিলে আপোনালোকৰ অসমত কি খুব ডালিম হয় নেকি মই বোলো অসমত ডালিম নহয় আনাৰ নহয় তেতিয়া তেওঁলোকে আচৰিত হৈছিল যে অসমত আনাৰেই নহয় প্ৰডাকশ্যন দিয়ে অথচ এই দিনটোত চাগে আপুনি এটা মানসিক খাদ্য খাইছিল ডালিমৰ গুটিটা শৰীৰতকেও আপুনি সেইটো ভাবিব নোৱাৰে একচুৱেলি ডালিমৰ গুটি সৰুৱা মেচিনটোৰ এটা কাহিনী এটাও আছে তাতে ডালিমৰ গুটি খোৰা মই প্ৰথমে এটা মডেল বনালোঁ সেই মডেলটো সৰু মডেল আছিলে সেইটো ডিস্কভাৰী চেনেলে গম পাই তেওঁলোকে প্ৰচাৰ কৰিলে ৱৰ্ল্ডত তেতিয়া আহিলে কমাৰ্চিয়েল মেচিনটো অৰ্ডাৰ এই কমাৰ্চিয়েল মেচিনৰ যিটো ৰিকুৱাৰমেণ্টছ দেখিছোঁ যে ৰিকুৱাৰমেণ্টছটো অলপ বেলেগ তাত বহুত কেজি ডালিম একেলগে কৰিব পাৰিব লাগে এটাও গুটি ভাগিব নালাগিব মোৰ আইডিয়াই নাছিলে এইবিলাকত অকণো ৰস উলিয়াব নোৱাৰিব তো ট্ৰাই কৰি আছোঁ নহয় নহয় কিন্তু এইটোতো অলৰেডি অৰ্ডাৰ ভৰ্তি হৈ আছে নেশ্যনেল ইনোভেশ্যন ফাউণ্ডেশ্যনৰ পৰা মোৰ ওপৰত সাংঘাতিক প্ৰেছাৰ পৰা নাই মোৰ তেতিয়া কয় এতিয়াও সেইটো অভ্যাস আছে ৰাতি মই আন্ধাৰত যেতিয়া মই ফৰ্মুলা এটা কথা ভাবোঁ হয় ক'ৰবাত আন্ধাৰত বহি থাকোঁ নহ'লে বৰষুণ দিলে আৰু আন্ধাৰ থাকিলে মই মটৰচাইকেল এখন চলাই ওলাই গুচি যাওঁ মই টিটি টিটি তাতে গৈ থাকোঁ ক'ত যাওঁ একো নাজানো কিন্তু মই গম নাপাওঁ ডালিম কিনি লৈ পেলাই গৈ আছোঁ বিশ্বনাথ চাৰিআলি পালোঁগৈ প্ৰায় 120 কিলোমিটাৰ বিশ্বনাথ চাৰিআলি পাবলৈ অলপ দূৰ বাকী আছে বাঘমাৰী চাহ বাকিছে বুলি তাৰপিছত ৰৈছোঁ শেষ ৰাতি হৈছে একো ফৰ্মুলা অহা নাই মনটো খুব বেয়া লাগিছে কাৰণ আজিকালি আৰু মটৰচাইকেলখন চলোৱা নহয় অকণমান গাড়ীখন চলাই মই আন্ধাৰত সাধাৰণতে হেৰি কৰোঁ কেনে নাইট জাৰ্ণি মই বেছি কৰোঁ বৰষুণত বেছি কৰোঁ মোৰ ড্ৰাইভাৰৰ ছাইডত ৰখাই লওঁ বহি থাকে মই অকলেই যাওঁ আৰু এই তেতিয়া মানে কি হৈছে ফাৰ্ষ্ট ষ্টেচনত মই ডালিমকেইটা মই টুল বক্সৰ পৰা উলিয়াইছোঁ সদায় খুকুৰি এখন লগতে থাকেই টুল বক্সতে সেইখন মই এনেই হেৰি হিচাপে ইনষ্ট্ৰুমেণ্ট হিচাপে ইউজ কৰোঁ তো মই খঙতে মই দুটুকুৰা কৰি ডালিমটো কাটিলোঁ চুট মাৰি দিছোঁ চুট মাৰি দিওঁতে ডালিমটো গৈ বল্টাৰ এটাত খুন্দা মাৰিলে ওপৰলৈ উঠিলে থপকৈ পৰিলে গুটিখিনি ওলাই আহিছে মই গম পালোঁ ফৰ্মুলাটো ঘূৰি আহিছোঁ সোমাই গৈছোঁ ফেক্টৰীৰ ভিতৰত আৰু নেক্সট 72 hours মেচিন ইজ ৰেডি পাৰফেক্ট মেচিন আই ৱাজ ভেৰি হেপি সেইটোৱে কিন্তু এটা কথা হেৰি যেতিয়ালৈকে মই কিবা এটা মেচিনত কাম কৰোঁ বা কিবা কৰোঁ মই তেতিয়া কিন্তু মই তাৰ পৰা কিন্তু ওলাই নাহোঁ আৰু মোক কোনোবাই যদি মাতিবলৈও আহিছে তেওঁক মতা নাই বা ভাল বিহেভ কৰা নাই বহুতে মোক বেয়া পাই যায় গালি পাৰে অহংকাৰী বুলি কয় সেই কিবা কিবি কয় কিন্তু তেওঁলোকেতো নাজানে মই যদি কিছুমানে এনেকুৱা হয় যে মই 3 মাহ 6 মাহ ধৰি কাম কৰি আছোঁ আইডিয়া তাত কাম কৰি আছোঁ যদি মই কথা পাতিবলৈ যাওঁ মই তাৰ পৰা আঁতৰি গুচি যাম মই কেতিয়াও আৰু সেই লাইনত মই ঘূৰিয়েই নাহো মোৰ সমস্যা সেইটো মই এতিয়া কাক বুজাম বহুতে বেহুত কথা কয় বহুতে বেয়াকে কয় শুনি থাকো আৰু কি কৰিব এতিয়া ছাৰ এই কথাটো কিন্তু বহুতে বুজিও পায় দেই আপুনি কাক বুজাম বুলি যে ক'লে কিছুমান নুবুজোৱাকে বুজি পাব আৰু এজন সৃষ্টিশীল মানুহৰ মনটোহে আপুনি কোৱাৰ দৰে হয়তো মটৰচাইকেল চলাই যাওঁতে মই এইটো অকণমান ব্যতিক্ৰম শুনিলোঁ মোৰ ভয় লাগে আচলতে কিন্তু এনে এজন সৃষ্টিশীল মানুহে কিন্তু আচুতীয়াকৈ থাকি কোনো সময়ৰ কথা নহয় সৃষ্টিৰ যেতিয়ালৈকে বীজটো ৰুব নোৱাৰে উলিয়াব নোৱাৰে তেতিয়ালৈকে কিন্তু কামত লাগি থাকে এই কথাটো আভাস পায় মানুহে সেইটো হয় কিন্তু তথাপি কিছুমান ক্ষেত্ৰত এদিন এনেকুৱাও হৈছে তাৰমানে আপোনাৰ মোক বিয়া মাতিবলৈ আহিছিলে তেওঁ মই কিবা ওচৰতে তেওঁ মোক দেখি আছে মই মানুহটো এনেকৈ কাম কৰি আছোঁ তেওঁ ৰখি থাকিলে কিন্তু মই উভতি নাছিলোঁ মোৰ মানুহকেইটাই জানে যে এতিয়া মোক মাতিলে দিগদাৰিব তাৰপিছত বহুত বেয়াকে গালি পাৰি চিঠিখন এনেকে দলিয়াই থৈ গুচি গ'ল মই শুনি আছো চব কিন্তু মই উভতি চোৱা নাই মই তেওঁকো দুখ নিদিওঁ
নিজৰটো বেয়াটো লাগে কিন্তু মই ছাত্ৰ-ছাত্ৰী সকলোকো কওঁ কেতিয়া তোমালোকে ছাকচেছফুল হ'বা মেইন কথা এটা আইডিয়া ভবাটো ডাঙৰ কথা নহয় প্ৰতিজন মানুহেই নিবতা ইভেন আপুনিও নিবতা আপুনিও বহুত ভাবে যে এনেকুৱা এটা মেচিন ওলালে ভাল আছিলে এনেকৈ এইটো কৰিব পাৰিব এতিয়া আপোনাৰ প্ৰব্লেমটো কি আপুনি কোনোবা এজনক ক'ব লাগিব যে এইটো বস্তু এনেকৈ বনাব লাগে এতিয়া জানে আৱিষ্কাৰটো ট্ৰায়েল এণ্ড এৰৰ সেই মানুহজনে আকৌ ইবাৰ এইটো ভুল হ'ব সিটো ভুল হ'ব আপুনি বাৰে বাৰে ৰিপিট কৰি দিব হ'লে তেওঁ কেইদিনমানৰ পিছত আমনি লাগিব গতিকে আপোনাৰ যিটো আপুনি ভাবিছিলে আপোনাৰ 100% ৰিফ্লেকশ্যন নহয় কিন্তু পুনৰ দিব নোৱাৰে কিন্তু মোৰ ক্ষেত্ৰত হয় কি মই প্ৰতিটো মেচিন নিজে চলাব পাৰোঁ মই কাৰো ওপৰত মই ডিপেণ্ড কৰিব নালাগে মই সেইকাৰণে কওঁ যে এতিয়া মই ইঞ্জিনিয়াৰ সকলোকো কওঁ বা নন ইঞ্জিনিয়াৰ সকলোকো কওঁ আপোনালোকে একো হ'ব নালাগে কি পঢ়িলে চব পাহৰি যাওক যদি আপোনালোকে ভাবিছে যে কেতিয়াবা কিবা আৱিষ্কাৰ কৰিম সেয়ে আৱিষ্কাৰ কৰোঁতে যিখিনি মেচিন লাগে সেই মেচিনখিনি প্ৰথমে চলাবলৈ শিকি লওক প্ৰথম এজন শ্ৰমিক হওক এই ক্ষেত্ৰত এজন এক্টিভ আৰ্টি আপোনালোকে এজন মানে ভাল মেকানিক বুলি যিটো কয় ভাল মেকানিক হওক তেতিয়াহে কিন্তু আপোনালোকে আৱিষ্কাৰ কৰিব পাৰিব নহয় আনক পাচি কিন্তু আপোনালোকে যদি ভাবিছে আৱিষ্কাৰ কৰিম কেতিয়াবা কিন্তু আপোনালোকৰ দ্বাৰা জীৱনত নহয় এইটো আৰু জীৱনত এটাই হ'ব আৰু চবতকৈ ডাঙৰ আৰু এটা কথা দেখোঁ মই আজিকালি বহুতে মোক ফোন কৰে ছাৰ মই এনেকুৱা এটা বস্তু লগা বনাইছোঁ পেটেণ্ট কেনেকৈ কৰিব তাৰমানে নাম আৰু গ্লেমাৰ নাম আৰু গ্লেমাৰটোতো পিছত আহিব এতিয়াতো এনেকুৱাও হৈছে চাওক মইতো সেইটোৰ পিছত কাহানিও যোৱা নাই নাম পেটেণ্টৰ কাৰণে মই কেয়াৰ কৰিছোঁ না নামৰ কাৰণে কেয়াৰ কৰিছোঁ কিন্তু আজিতো এই পৰ্যায়টো পালোগৈ যে কোনোবাই কিবা এটা আৱিষ্কাৰ কৰিলেও কোনোবাই কয় এইটো উদ্ধৱৰলৈহে কৰিলে এনেকুৱাওতো হৈছে এতিয়া দেখ সেই পৰ্যায়টো পাবলৈ চাব লাগে য'ত নেকি আপুনি ইয়েছ সেই পৰ্যায়টো সদায় মানুহে যিকোনো ক্ষেত্ৰতে থাকক তাৰ আৱিষ্কাৰ ক্ষেত্ৰতে থাকক বা যি ক্ষেত্ৰতে থাকক সেই পৰ্যায়টো পাবলৈ সদায় চেষ্টা কৰিব লাগে সেই পৰ্যায়টো হৈছে ইউ আৰ দ্য শ্ব' কেপ্টেন অফ ইয়'ৰ অ'ন চ'ল যেতিয়া নিজৰ আত্মাৰ কেপ্টেন হ'ব পৰা সেই পৰ্যায়টো পাই যদি লয় জানিব পৃথিৱীখন আপোনাৰ ইজি আৰু ছাৰ আপোনাৰ এই আৱিষ্কাৰবিলাকৰ নেপথ্যটোৰে নেপথ্যত কিছুমান কাহিনী আছে কিছুমান ঘাত প্ৰতিঘাত আছে কিছুমান আপোনাৰ চোকা নিৰীক্ষণ আছে অলপতে আপুনি এটা বস্তু দেখুৱালে কেনেকৈ চাহৰ পাত ছিঙিব পাৰি পাত ছিঙিবলৈ যাওঁতে সাধাৰণতে আমাৰ কি হয় শ্ৰমিকবিলাকৰ হাতটো ফাটি যায় বহুতবিলাক তেওঁলোকে চাহৰ পাত ছিঙিব লগা হয় গতিকে এইটো সহজ কৰিবৰ কাৰণে আপুনি হাতত আঙুলিত সোমাই দিব পৰা নিচিনাকে এটা কি বুলি ক'ম কেপ এই বস্তুটো আপুনি কেনেকৈ কৰিলে কেতিয়া ভাবিলে কি সেইটো মই আপোনাক কৈছো মই আজি বেছি দিন হোৱা নাই যোৱা বছৰ মই এই সৰু পথাৰ ডুমডুমা সেইপিনে মোক এটা নিমন্ত্ৰণ দিছিলে ডুমডুমালে ভিতৰত তো তালৈ গৈছোঁ যাওঁতে মোক এই এগ্ৰিকালচাৰ কে ভি কে তিনিচুকীয়াৰ পৰা ক'লে ছাৰ এনেকে আপুনি আহোঁতে আমাৰ তাত সোমাই যাব ঠিক আছে আমি সোমাই আহিম তো মই তেনেকুৱাতে টি মেচিনেৰী মই ডিজাইনছত কাম কৰি আছোঁ তো বাগান এখন আছিলে তো বাগান গোটেইখিনি বাগান এৰিয়াৰ তো মই গৈছোঁ বাগানত এই কাম কৰি আছে লেবাৰখিনিয়ে চাইছোঁ মই মহিলাসকলে কাম কৰি আছে তো মই তাত গৈ ক'লোগৈ তোমালোকে পাতবিলাক কিন্তু কোৱালিটি ছিঙিবা দেই নহ'লে কিন্তু চাহপাতৰ কোৱালিটি বেয়া হয় ক'বলৈহে পালোঁ এজনী মানুহে মোক খুব বেয়াকৈ ক'লে তাৰমানে তেওঁৰ কথাটো এইটো হেৰি ভাষাত কৈছে তোৰ মূৰটো কৈছে আমাৰ আঙুলি গেলি যায় শ্ৰমিকে ক'লে মহিলাগৰাকীয়ে এনেই কৈছে আমাৰ তোৰ মাথা এইটো আঙুলিটো মই এতিয়া সিহঁতৰ ভাষাটো পুৰা ক'ব নোৱাৰোঁ কিন্তু আঙুলিটো মানে আমাৰ কাটোতে গেলি যায় তই আকৌ ভাল পাতৰ কথা ক'বলৈ আহিছ আমাৰ ইয়াত ত' তেতিয়া মই কথাটো চাইছোঁ তেতিয়াই মই গম পাইছোঁ যে এই প্ৰব্লেমটো তাৰমানে এতিয়া যেতিয়া এই আঙুলিটোৰে এনেকৈ ডুব দি পাতটো যেতিয়া ছিঙি থাকে বিশেষকৈ যেতিয়া আগষ্ট মাহৰ পিছৰ পৰা খুব টান হয় ঠাইটো আৰু এই আঙুলি এইটো অংশ গেলি যায় আৰু যথেষ্ট পেইন হয় পিছদিনাখন তেওঁলোকে সেই কামটো নকৰিলেও নহ'ব কাৰণ তেওঁলোকৰ ৰুজি ৰুটি যিটো সেইটো তাৰ পৰাই নিৰ্ভৰ কৰে আৰু কিয় তেওঁলোকৰ সাধাৰণতে পুৰুষসকল সেই মদ পানী খাই লৈ তেওঁলোক গোটেই হেৰিটোৱেই বেয়া এনভাইৰমেণ্টটোৱেই বেয়া চ' মহিলাসকলৰ ওপৰত সাংঘাতিক প্ৰেছাৰ তেতিয়াই ভাবিলোঁ যে নহয় কিবা এটাতো সহজ উলিয়াব লাগিব এতিয়া যদি মই মেচিন এটা যদি উলিয়াই দিওঁ এই এমপ্লয়মেণ্টছ মানুহখিনি কিন্তু এমপ্লয়মেণ্টছটো নাইকিয়া হৈ যাব কাৰণ এটা মেচিনে বিছজনী মানুহৰ যদি কাম যদি এটা মেচিনে কৰি পেলায় তেতিয়াহ'লে সেই মানুহগৰাকী কিন্তু জবলেছ হ'ব গতিকে এনেকুৱা বস্তু হ'ব লাগিব যিটো নেকি তেওঁলোকৰ জবলেছো নহয় অথচ তেওঁলোকে প্ৰডাকশ্যনো বেছি কৰিব পাৰে আৰু তেওঁলোকৰ ইণ্ডিভিজুৱেল আইডেণ্টিটি যাতে ইনটেক্ট থাকে আৰু আঙুলিটোও যাতে আছে বহুত ভাবি চিন্তি এনেকৈ এইবিলাক বস্তু বনাই তেনেকৈ তাৰপিছত এতিয়া এইটো ক্ষেত্ৰত অৱশ্যে এটা ভাল হ'ল কি মোৰ আৰু এটা বেনিফিট হ'ল
ইয়াতে মই এই বিধৱা মানুহ এইটো চিলাই কৰি বনাই এই বিধৱা মানুহ কেইগৰাকী মানুহক মই মেচিন এটা এটা কিনি দিলোঁ তেওঁলোকে চিলাই দিয়ে তেওঁলোকৰ সেই বস্তুটো পইচাটো তেওঁলোকে পাই যায় পাই যায় তো সেই এটা বেনিফিট ইনডাইৰেক্ট বেনিফিট এটা হ'ল গতিকে এইটোত মই ইণ্টাৰেষ্টেড এতিয়া মোৰ ভাল লাগে কামটো তাৰমানে বেনিফিটটো হয় এই বনোৱাসকলেতো হৈছেই তেওঁলোকৰ লাভ উৰ্টাই আৰু এই গ্ৰাউণ্ডত অভাৰগ্ৰাউণ্ডতো আপোনাৰ মহিলাসকলে অকমান চিলাই 3 টকা বা 2 টকা আমি দি দিওঁ সংস্থাপন ডেইলি আপোনাৰ ঘৰতে বহি তেওঁলোকে 100 টকা পাই থাকে দিগদাৰি কি বঢ়িয়া ইনকম আৰু এতিয়া আমাৰ মহিলা বা বয়সস্থ মানুহজনৰ এমপ্লয়মেণ্ট চিনিয়ৰিটো কিন্তু বৰ ভাল নহয় কিন্তু যিমানটো দেখা পায় আপোনালোকে আচলতে যদি ভিতৰলৈ সোমাই যায় দেখিব যে বহুত কষ্ট বহুত প্ৰব্লেম তেওঁলোকৰ আমাৰ এইটো কাৰণে মই ভাবোঁ যে টেকন'লজি এনেকুৱা ধৰণে ডেভেলপ কৰিব লাগে যাতে সেইসকল মানুহৰ ইনকম চ'ৰ্চ যাতে জানো আমি এতিয়া কি কৰোঁ আমাৰ যিমানবিলাক স্কীম আছে চববিলাক স্কীম দেখিব বেচিকেলি কোৱালিফিকেশ্যন কি লাগে আপোনাক মিনিমাম মেট্ৰিকুলেট তাৰপিছতে আপোনাৰ স্কীম আৰম্ভ হয় দুৰ্ভাগ্যক্ৰমে যিসকলে মেট্ৰিক পাছ কৰিব নোৱাৰিলে তেওঁলোকৰ কাৰণে কি একো নাই যিকোনো এটা লোনৰ কাৰণে মেট্ৰিক এইচএছএলচি পাছ কৰিলে অৰ্থটো কি মইতো কোৱালিফিকেশ্যনৰ ওপৰত মই গুৰুত্ব নিদিও মই কওঁ আগতেও কৈছোঁ যে প্ৰযুক্তি মানে সাধাৰণ মানুহৰ সাধাৰণ জ্ঞানৰ ব্যৱহাৰিক প্ৰয়োগ আৰু সাধাৰণ জ্ঞান বোধহয় একেবাৰে নিৰক্ষ মানুহজনৰ হাৰো আছে গতিকে আমি সেইটো স্কেল আমাৰ কিন্তু এতিয়া এমপ্লয়মেণ্ট কথা যদি কওঁ তেতিয়াহ'লে আপোনাক 60 বছৰ ওপৰৰ বয়সস্থ মানুহখিনিৰ কাৰণে কিবা এমপ্লয়মেণ্ট আছে নাই আকৌ যদি আপুনি বিকলাংগসকলৰ কথা কয় বিকলাংগসকলৰ কাৰণে মিনিষ্ট্ৰী আছে অফিচ আছে ষ্টাফ আছে চব আছে কিন্তু বিকলাংগ মানুহসকলক কি লাগে গম পাইনে তেওঁলোকৰ জীৱনটো সহজ সাধ্য কৰিবৰ কাৰণে কিছুমান গেজেট লাগে সেই গেজেট ৰিচাৰ্চ কৰা কোনো অনুষ্ঠান নাই এই হ'ল আমাৰ গভৰ্ণমেণ্ট পলিচি আপুনিয়ে কওক যিটো বস্তু মেইন থাকিব লাগিছিলে সেইটো নাই অফিচ আছে ব্ৰুকেছ আছে কেৰাণী মহৰী আমোলা চব আছে কিন্তু ৰিচাৰ্চটো লাগিছিলে তেওঁলোকৰ এইজন পংগু মানুহৰ কাৰণে এইটো দিগদাৰি লাগে এইটো বস্তু লাগে এইটো বস্তু লাগে ডেভেলপ কৰি দিব লাগে কিন্তু সেই বস্তুটো নাই ইমান এডুকেশ্যন ইনষ্টিটিউট আছে IIT পৰা ইঞ্জিনিয়াৰিং কলেজ কিমান আছে ভৰ্তি হৈ আছে চোকা চোকা বাঘা বাঘা ষ্টুডেণ্টখিনি তাত আছে তেওঁলোকক কোৱা হৈছেনে কেতিয়াবা যে আপোনালোকে এই ক্ষেত্ৰত কাম কৰক আজি তেতিয়াহ'লে এই মানুহখিনিৰ জীৱনটো কিমান ভাল হৈ গ'ল আপোনালোকে এইখিনি পুহি ৰাখিছে কিয় পুহি ৰাখিছে নহ'লে লাইচেঞ্চটো কি তেখেতসকলক মাৰি পেলাব লাগে যদি একো কৰিবই নোৱাৰে মানুহ হিচাপে যদি জীয়াই থকাৰ মৰ্যাদা কোনো আপুনি দিব নোৱাৰে তেতিয়া তেখেতসকলৰ মানে তেওঁলোকক মাৰিয়ে পেলাব লাগে পৃথিৱীত ইমান কষ্ট দি কিয় ৰাখিছে এইটো কি ক্ৰাইম নহয় মই যদি এইটো কথা কোৱাৰ কাৰণে মই যদি বিকলাংগ মানুহখিনি মাৰি পেলোৱাৰ কথা কোৱাৰ কাৰণে যদি মোৰ ক্ৰাইম হয় তেতিয়াহ'লে এইখিনি মানুহক ইমান দুখ দি জীয়াই থকা মানে জীয়াই ৰখাৰ কাৰণে এই যিখিনি পলিচি মেকাৰ তেওঁলোকে কিন্তু একেলগে আমাৰ কিয় নাপাহৰিব নপৰে জানো আপোনাৰ এই মানে হৃদয়খন ইমান কোমল অতি কোমল কথাটো কৈছে মই বুজি পাইছো ছাৰ আৰু এটা কথা সুধো আপোনাৰ লগতে এটা কথা কৈছিলে মোক গম পাইছিলো আপোনাৰ পৰা মই মাছৰ বাকলি কেনেকে গুচাই এটা মেচিন উলিয়াইছিলে আপুনি সেই বস্তুটো কিমান আপুনি কেনেকে উলিয়াই সেইটো বিষয়ে আপুনি কওকচোন মাছৰ বাকলি গুচোৱা মেচিনটো একচুৱেলি বনাইছিলো মোৰ উদ্দেশ্য এটাই অসমত এতিয়াও অফিচিয়েল 2200খন আপোনাৰ ফিচাৰী মাৰ্কেট আছে আমাৰ তো মই সদায় মই আগতেও কৈছোঁ যে মই বিকলাংগ মানুহজন মহিলা আৰু বয়সস্থ মানুহজনৰ ইনকামৰ কাৰণে মই সদায় চেষ্টা কৰোঁ তো মোৰ প্লেনটো হৈছে এই মেচিনটোৰ দ্বাৰা মই সৰু সৰু মাছৰ বাকলি গুচাবৰ কাৰণে এইটো মেচিন বেছি কষ্টলিও নহয় ঘৰৰ ফ্লাগতে চলে তো এই মানুহখিনিক মই সেই প্ৰতিখন বজাৰ 2200জন মানুহক মই এমপ্লয়মেণ্ট দিব বিচাৰোঁ মোৰ পিনৰ পৰা এইবিলাক মই ফ্ৰী দিওঁ গতিকে ইমানখিনি দিব নোৱাৰি এতিয়া ONGCও মোক সেইটো ক্ষেত্ৰত সহায় কৰিম বুলি কৈছে গতিকে আমি ভাবিছোঁ এইখিনি তেওঁলোকক এমপ্লয়মেণ্ট দিব পাৰিম আপোনালোকে চাওক দেই বয়সস্থ মানুহৰ ইনকামৰ কথা কিন্তু তেনেকৈ ইমান সহজে যিটো মানুহে নভবা হ'ল চাওক আপোনাক মই কৈছোঁ মই সৰুৰে পৰা এটা চাৰ্ট পিন্ধিছোঁ তাত পকেট আছে পেণ্ট এটা পিন্ধিছোঁ তাত পকেট আছে পকেটটোৰ অৰ্থ এইটো যে এদিন নহয় এদিন মই তাত 8 অনাৰ পৰা
100 টকা 1000 টকা মই ৰাখিম সেই মানুহজন যিজন পেনচন হোল্ডাৰ নহয় তেওঁ কিন্তু সেই একেটা চোলাই পিন্ধিব আহিছে শেষ বয়সত তাতো এটা পকেট আছে বয়সস্থ মানুহজনৰ কাৰণে কিন্তু পকেট নাইকিয়া চোলা আপুনি ডিজাইন কৰা নাই অথচ যিটো থাকিব লাগে যিটো হেবিট আমাৰ খৰচা কৰাটো আমাৰ হেবিটত পৰিণত হ'ল কিন্তু এইটো আপোনাৰ যদি দিনটো সব দি দিলোঁ মই খৰচা কৰিবলৈ যদি আপোনাক সুবিধাটো নিদিলোঁ আপুনি অনুভৱ কৰিব পাৰিব কি গতি হৈছে আপোনাৰ স্পেণ্ডিং লিবাৰ্টি কিন্তু আমাৰ এই বয়সস্থ মানুহখিনিৰ ক্ষেত্ৰত নাই আমি তেওঁলোকক হয়তো বহুতে নিজৰ মাক দেউতাকক হয়তো ভাবিব পাৰে যে ভৰি নখৰ পৰা ডিঙিলৈকে চব যি লাগে চব দিছোঁ কিন্তু তেওঁলোকৰ স্পেণ্ডিং লিবাৰ্টি যিটো বস্তু আছিলে সেইটো নিদিলোঁ ক'ৰবাত যে নজানিতে ক'ৰবাত থাকি গ'ল সেই খুবটো চাব অনুভৱ কৰক এটা বয়স পালে কিন্তু বয়সস্থ মানুহখিনিও সৰু ল'ৰা ছোৱালীৰ নিচিনা হৈ পৰে তেওঁলোকৰ স্বভাৱটো এই অকণমান ইপিনে সিপিনে গৈ কিবা এটা নিজৰ মতে কিবা এটা পাৰ্চেছ কৰ বা সেই বস্তুটোৰ সুবিধা নাই বহুত মানে তেওঁলোকে ফিল কৰে মই বহুত বৃদ্ধ লোকক মই বৃদ্ধ পেঞ্চন দিওঁ মোৰ পৰা প্ৰতি মাহে দিওঁ এই তেতিয়া মানে মই এইখিনিয়ে দিবলৈ লৈছিলোঁ যে তেওঁলোকৰ এই খৰচাৰ যে 100 টকা তেওঁলোকৰ কাৰণে কি মিন কৰে মই মানে ফিল কৰিহে মই এই কামখিনি কৰিছোঁ আপোনাৰ আৰু আৱিষ্কাৰ মই ছাৰ মাজতে এটা কথা ক'লে ছাৰ আপুনি যেতিয়া মাছৰ বাকলি উলিওৱাৰ কথা গুচোৱাৰ কথা ভাবিলে আমাৰ সাধাৰণতে দেখিছোঁ বাহিৰত যেতিয়া আহে ট্ৰেড ফেয়াৰবিলাক যেতিয়া আহে বাহিৰৰ পৰা বহুতো সা সামগ্ৰী লৈ আহে আৰু আমাৰ ইয়াৰ মানুহে ইমান ক্ৰয় কৰে ইমান ইয়াৰ পৰা পইচা বাহিৰলৈ ওলাই যায় তেনেস্থলত মাছৰ বাকলি গুচোৱা নিচিনা আপোনাৰ এই বস্তুবিলাক যদি ইয়াত মেলি দিব পৰা যায় কিমান উপকৃত হ'ব মেচিন মেনুফেকচাৰিঙৰ কথা যেতিয়া আহে তেওঁলোকে খুব ভয় কৰে মানে তেনেকুৱা এণ্টাৰপ্ৰেনৰ্ছ পাবলৈ নাই যায় যি নেকি মেচিন এটা মেনুফেকচাৰ কৰি দিব আপোনাক তো তেনেকুৱা সমস্যাৰ কাৰণে এইবিলাক এই ডিভাইচবিলাক ডিজাইন কৰা বা প্ৰডাকশ্যন কৰা ফেক্টৰী এটা গঢ় ইয়াত গঢ় লৈ উঠা নাই যে মই টেকনলজি দিলোঁ যে গতিকে সেইখিনি কাম মই নিজে কৰিব লাগিব এতিয়া মই ৰিচাৰ্চৰ মানুহ মোৰ তাত মানুহে বিচাৰে এইটো কাম কৰি দিয়ক ছাৰ এইটো কাম কৰি দিয়ক ইমানখিনি এছাইনমেণ্ট আহে এতিয়া যদি মই কমাৰ্চত জড়িত হওঁ মোৰ ৰিচাৰ্চটো মাৰ খাই যায় এনেবিলাক বিপদৰ কাৰণেই মই মানে ভাবিছোঁ মইতো কিমান যিকেইদিন জীয়াই থাকোঁ অন্তত এইখিনি কামটোতো কৰি থৈ যাওঁ সেই তেনেকুৱা কাৰণে আচলতে এই কামটো কৰিব পৰা নাই কিন্তু এতিয়া কিন্তু আশা ৰাখিছোঁ অহা ছমাহৰ ভিতৰত এটা মেনুফেকচাৰিং অৰ্গেনাইজেশ্যন মই এনেকৈ কৰি আছোঁ এই ষ্টুডেণ্টখিনি বা সেইখিনি লৈ পেলাই 500 ষ্টুডেণ্টখিনি লৈ আশা ৰাখিছোঁ এই প্ৰডাক্টখিনিয়ে অসমত পাব অন্তত মই বিচাৰোঁ অসমত পইচাটো অসমতে থাকি যাব বহুত ভাল কথা ভাবিছে ছাৰ আৰু এটা কথা সোধো আপোনাৰ এই গোটেই আৱিষ্কাৰবিলাক এইবিলাক আপোনাৰ সন্তানৰ নিচিনা যাক কোৱা হয় ব্ৰেইন চাইল্ড নহয় জানো এই সন্তানবিলাকক লৈ পেলাই আপুনি কিমান সুখী কওকচোন আপোনাৰ অনুভৱ কেনে মই অত্যন্ত সুখী মই কিন্তু বহুত আৱিষ্কাৰ কৰিছোঁ কিন্তু মোৰ এতিয়াও মই আপোনাক কৈছোঁ যে আপুনি সুধে মোৰ ফিলিংছটো কি কিন্তু মই সেই আৱিষ্কাৰটো এতিয়াও কৰিব পৰা নাই কিন্তু মই যিটো মনে বিচাৰিছোঁ যে যিটো নেকি সাধাৰণ মানুহৰ জীৱনৰ পৰিৱেশ সলনি কৰি দিব এই যে মোবাইলটো লওক কিবা এটা ডাঙৰ চেঞ্জ কৰা নাই যেন তেনেকুৱা ধৰণৰ যি নেকি ভাতমুঠি সহজ কৰি দিব সেই আৱিষ্কাৰটোও মই এতিয়ালৈকে কৰিব পৰা নাই আৰু মই তাৰ প্লটটো বিচাৰিব নাই এটা প্লটহে মই পাইছোঁ দুটা প্লট আছে মোৰ এইটোতো অতি সহজে মাটিৰ পৰা পানীখন তুলি অনা ইৰিগেশ্যন ডিপাৰ্টমেণ্টে কি কৰিছে আপোনালোকেও দেখিছে আমিও দেখিছোঁ আৰু পানীৰ পৰা আইৰণ আৰু আৰ্চেনিক আদি বিষাক্ত পদাৰ্থ যাতে অতি সহজে আঁতৰাই দিব পাৰি এই দুটা যদি কৰি দিব পাৰোঁ আমি বস্তুবিলাক এনেকুৱা ধৰণে বনাওঁ আমি বনাওঁ সাধাৰণ মানুহৰ কাৰণে আৰু তাৰ দাম হয় 1,00,000 টকাৰ ওপৰত বস্তুটো মই বুজি নাপাওঁ আৰু মই সদায় ভাবোঁ যিকোনো ক্ৰিটিকেল বস্তু এটাৰ যিকোনো ক্ৰিটিকেল কাম এটাৰ সহজ খাদ্য কিন্তু উপায় এটা কিন্তু আছে অকণমান মোৰ ভাবিবলৈ দেৰি মোৰ কিন্তু সেইটো কাৰণে মনটো যদি মই তাত উজাৰি দিব পাৰোঁ সেই দুখখিনি যদি মই ফিল কৰিব পাৰোঁ ডেফিনেটলি তেওঁ আৱিষ্কাৰ হ'বই আপোনাৰ বিশ্বাস অবিশ্বাস এইটো হ'বই আজি নহয় কাইলৈ হোৱাটো হ'বই কিয় নহ'ব এইটো ছাৰ মই এটা কথা বিশ্বাস কৰোঁ তেনেকৈ আপুনি এইটো কথা বিশ্বাস কৰিলে যে মানুহৰ সৃষ্টিৰ বস্তুটো কেনেকুৱা এতিয়া যে আপোনাক মই কথা ক'লোঁ এই গোটেইখিনি আপোনাৰ নিজৰ সন্তানৰ নিচিনা যেতিয়া এগৰাকী মাতৃয়ে যেতিয়া এটা সন্তান জন্ম দিয়ে
তেতিয়া তাৰ ডেলিভারি পেইন বুলি এটা পেইন আছে প্ৰথম বেদনা তাতে বেদনা একো নাই কিন্তু সেই একেই মই যে ব্ৰেইন চাইল্ড বুলি কওঁ মস্তিষ্কৰ সন্তান মস্তিষ্কৰ সন্তানটো যেতিয়া ওলাই অহালৈকে মূৰৰ পৰা যেতিয়া ওলায় তাৰ আগতে এটা বেদনা অনুভৱ যিটো আপুনি এটা অলপ আগতেই কৈ গ'ল যে ডালিমৰ গুটিটো কেনেকৈ উলিয়াই সেই কথাটো ভাবিবলৈ যাওঁতে মই ডালিম এটা মাৰি পঠিয়াইছিলোঁ তেতিয়া ডালিমবোৰ যেতিয়া চিটি গ'ল সেইটো আপুনি কিমান আপুনি কষ্ট পাই পেলাই ডালিমটো দলিয়াই দিছিলে আৰু তেতিয়া আপোনাৰ আচল বস্তুটো প্ৰসৱ হৈ জানো এই কথাটো একদম সঁচা কথা আপুনি মই মই এইটো ক'ব হয়তো নাপায় কিন্তু কৈছো যাতে কোনেও এইটো হেৰি নল'ব কিন্তু মোৰ হাতত এছাইনমেণ্ট আহে ন সেই মানুহজনে বা এটা পাৰ্টি এছাইনমেণ্টটো দিলে তেওঁতো শুই আছে আৰামত বিপদটো মোৰ আৰম্ভ হৈ গ'ল মোৰ যেতিয়ালৈকে নহয় মোৰ টোপনিও নধৰে ভোক নাহে মই কেতিয়াবা শুবলৈ মই প্লেন কৰি মই শ্লিপিং টেবলেট খাবলগীয়া হয় মই প্লেন কৰিবলগীয়া হয় শুবলৈ মই জানো যে মই যদি চাৰিদিনতকৈ বেছি যদি টোপনি ক্ষতি কৰোঁ মোৰ বিপদ হ'ব মই সেইকাৰণে কৈছোঁ যে এইটো আদৰ্শ নলওক কোনো কিন্তু এনেকুৱা হয় তাৰমানে ইয়াত যিটো মেণ্টেল লেভেল যিটো আপোনাৰ লেবাৰ পেইনৰ কথা কৈছে সেইটো আমি প্ৰতি মুহূৰ্ততেই কৰোঁ আজি কেইদিনমানৰ আগতে খেতিৰ কাৰণে যিটো আহিলা বনাইছিলোঁ সেইটো বনাওঁতে মোৰ নাকৰে হাৰ্ডিডাল ফাটি গৈছে নখটো এনেকৈ ফুটা হৈ ইপিনে ওলাই গৈছে কি ক'ব মই শুকান তামোলৰ বাকলি গুচোৱা যেতিয়া মেচিনটো ওলাইছিলোঁ সেইদিনাখন কি হৈছে মই এটা ৰোলাৰত কাম কৰি মানে ৰোলাৰ এটা চলি আছিলে মই শুকান তামোলৰ বাকলি গুচোৱা মেচিন এটাৰ ওপৰত কাম কৰি আছোঁ ওলোৱা নাই মই কাৰেণ্ট গুচি গ'ল যাওঁতে মই সেই ৰোলাৰটোৰ ওপৰত তেনেকৈ অকণ বোলো শুই লওঁচোন গাৰুটোতে মই কিন্তু ছুইচটো অফ কৰিবলৈ পাহৰিলোঁ যেতিয়া কাৰেণ্ট আহিলে ৰোলাৰটো চলি গ'ল মোৰ ইপিনে পিছপিনে গোটেই চুলিখিনি লৈ গ'ল ছালে সৈতে উঠাই লৈ গৈছে আৰু মই উফৰি গৈ শুকান তামোলৰ বস্তাত পৰিছোঁ তেতিয়া মই চিন্তা কৰিছোঁ শুকান তামোলটো আৰু মূৰটো দুখন মোৰ একে বস্তু তাৰমানে ৰোলাৰ দুটা লগাই দিলে শুকান তামোলৰ বাকলি গুচি যাব সেই তেনেকৈ সেই মেচিনটো ওলাইছিলে এনেকুৱাও হৈছে আপোনাৰ এনেকুৱাও হৈছে আপুনি বৈজ্ঞানিকসকলৰ আদৰ্শৰে অনুপ্ৰাণিত কৰিবৰ বাবে আমাৰ স্কুলীয়া ল'ৰা ছোৱালীক তেওঁলোকৰ জীৱনৰ যিবিলাক কষ্টসাধ্য কামবিলাক তেওঁলোকৰ সৃষ্টি তাৰ মাজত নিশ্চয় আপুনিও কৰিব আপুনি যিবোৰ কথা কৈ গ'ল সেইবিলাক আমাৰ স্কুলে স্কুলে কিছুমান কথা শুনাব নোৱাৰিনে বা সেই নিৰ্দিষ্ট কিবা এটা দিনত তেওঁলোকক কেনেকৈ সৃষ্টি কৰিব পাৰি এই কাহিনীবিলাক যদি কোৱাৰ এটা ব্যৱস্থা থাকে তেওঁলোক নিশ্চয় বহুত উৎসাহিত হ'লহেঁতেন আৰু নিজৰ এটা মানে শক্তি পালেহেঁতেন তেওঁলোকে কিবা এটা কৰিবৰ কাৰণে যে আমিও কিয় নোৱাৰোঁ এনেকুৱা এটা ভাৱ আহিলেহেঁতেন এই দিশত আপুনি কি কৈছে ডেফিনেটলি আমাক সবতকৈ ডাঙৰ বস্তু লাগে সেইটো যিটো কৈছে আপুনি মটিভেশ্যন ক্লাছ মটিভেশ্যন ক্লাছটো খুবেই ইম্পৰ্টেণ্ট কিন্তু অসমত বা তেনেকুৱা আমাৰ শিক্ষা ব্যৱস্থাত সেই বস্তুটোৱেই নাই আমাৰ শিক্ষা ব্যৱস্থাত সেই বস্তুটো নাইকিয়াৰ কাৰণে এতিয়া দিগদাৰ হৈছে আপুনি যেতিয়া বিজ্ঞান শিকাইছে বা মেথমেটিক্স শিকাইছে তাৰ এপ্লিকেশ্যনটো শিকাওক যেতিয়া ক্লাছ এইটৰ ছিক্সৰ ল'ৰা ছোৱালীক যেতিয়া আপুনি প্লাবিতা শিকাইছে তেতিয়া নাওখনৰ লগত ৰিজনেঞ্চটো শিকাওক যে নাওখন কি একেটা বস্তু কেনেকৈ চলিছে ইয়াৰ থিয়ৰী আৰু এপ্লিকেশ্যনটো শিকাওক এপ্লাইড চেঞ্চত আপুনি শিক্ষা দিয়ক তেতিয়া দেখিব আপোনাৰ সাংঘাতিক ধৰণৰ এটা চেঞ্জ আহিব যিটো কথা কৈছে আপুনি সেইটো অতিকৈ দৰকাৰী আৰু এটা বস্তু আমাৰ শিক্ষাৰ ক্ষেত্ৰত এইখিনিতে আহিছে কাৰণে মোক কৈছোঁ ওলাইছে আমাৰ ল'ৰা ছোৱালীবিলাকেও কি হৈছে অসমত অসমৰ ল'ৰা ছোৱালী কি হৈছে বাহিৰত গৈ কম্পিটিশ্যনত সদায় হাৰে কি কাৰণে গম পায় মেইন কথা হৈছে তেওঁলোকৰ পাৰ্চনেলিটি মেনেজমেণ্টৰ শিক্ষা এটা দিয়া নহয় এজন মানুহে এজন ষ্টুডেণ্টে পাছ হোৱাটো হোৱাৰ পিছত তেওঁ ক'ৰবাত লোনৰ কাৰণেই হওক বা চাকৰিৰ কাৰণেই হওক এটা ইণ্টাৰভিউ বৰ্ডত বহিবই লাগিব আৰু তেওঁ এজন মানুহ তেওঁৰ সন্মুখত বহি থাকিব তেওঁক বুজাবলৈ তেওঁ মেক্সিমাম তিনি মিনিট সময় পাব যে সেই মানুহজনে যিটো তেওঁ জনাটো বিচাৰিছে সেইটো যে তেওঁ জানে সেইটো বুজাবৰ কাৰণে মেক্সিমাম তিনি মিনিট সময় পাব সেই তিনি মিনিটত কিন্তু তেওঁ নিজকে প্ৰজেক্ট কৰিব পাৰিব লাগিব এই প্ৰজেকশ্যনতে আমাৰ ল'ৰা ছোৱালী মাৰ খাইছে আচলতে নট বিকজ অফ লেক অফ নলেজ কিন্তু প্ৰজেক্ট কৰিব নোৱাৰে সেই প্ৰজেক্ট কৰিবলৈ যিটো পাৰ্চনেলিটি মেনেজমেণ্টৰ যিটো শিক্ষা সেইটো কিন্তু ইয়াৰ কোনো ব্যৱস্থাই নাই একেবাৰে সঁচা কথা কৈছে দেই আপুনি ইমান ইয়াৰ প্ৰয়োজন আজিকালিৰ দিনত বহুত যিকোনো এটা বস্তু যেতিয়া আপুনি আৱিষ্কাৰ কৰে অকল আৱিষ্কাৰ কৰিলেই নহ'ব এইবোৰ ৰাইজৰ মাজলৈ যাব লাগিব ইয়াৰ জনপ্ৰিয়তা পাব লাগিব ইয়াৰ মূল্যটো পাব লাগিব এখন বজাৰ পাব লাগিব আৰু চাহিদা থাকিব লাগিব এই গোটেইকেইটা দিশৰ লগতে আপুনি অভ্যস্ত আৰু অভিজ্ঞ এই বিষয়ে অকণ কওকচোন সেইটো আপুনি এই কুৱেশ্যনটো মই আকৌ এবাৰ মই এইটো আৰু এটা কুৱেশ্যন যিটো নেকি মানে সোধাৰ কাৰণে আপোনাক মই ধন্যবাদ দিছোঁ মই সেই আৱিষ্কাৰটো আৱিষ্কাৰৰ মান্যতা পোৱাৰ যোগ্য বুলি নাভাবোঁ যিটো আৱিষ্কাৰে এজন এটলিষ্ট এজন তাৰ ব্যৱহাৰী কৰিব পৰা বা ব্যৱহাৰ কৰা মানুহ বিচাৰি নাপায় তাৰমানে ইনোভেশ্যন শ্বুড ফাইণ্ড এটলিষ্ট ওৱান এনি ইউজাৰ আদাৰৱাইজ এই ইনোভেশ্যন কেনট বি টাৰ্মড এজ ইনোভেশ্যন নহ'লে তাক খালি
মিডিয়াত আপোনাৰ প্ৰচাৰ পোৱা গেমাৰ পোৱাৰ কাৰণে বহুত আৱিষ্কাৰ আমি শিকাই দেখা পাওঁ যিখিনি নেকি প্ৰেক্টিকেলি কোনোদিন একো কামতেই অহা নাই হয় ফিল আপোনাৰ প্ৰব্লেমছ চল্ভ কৰা যিটো ইনোভেশ্যন সেইটো ইনোভেশ্যনে ৰাইজৰ কামত আহে যদি ফিল প্ৰব্লেমছৰ পৰা যিটো আহে তাৰমানে আপুনি ফিডবেকছ আপুনি মোক এইটো মই আকাশত গৈ পেলাই মটৰচাইকেল চলাই মোৰ কোনো লাভ নাই এইটো কোনোবাই ইউজ কৰিব নকৰে হয়নে মই বাঁহৰ গাড়ীখন বনোৱাটো মোৰ আৱিষ্কাৰ কেতিয়াও হ'ব নোৱাৰে ইমান ধুনীয়া ধুনীয়া মোৰ মেটেৰিয়েলছ আছে লাইট মেটেৰিয়েলছ আছে ডিউৰেবল মেটেৰিয়েলছ আছে মই বাঁহৰ গাড়ীখন লৈ পেলাই ক'ত চলাম গতিকে সেই যে মিডিয়াৰ কাৰণেহে কিনি এইটো বস্তু অলপ কেয়াৰফুল কিন্তু হ'ব লাগে কিন্তু আৰু সেইটোহে বস্তুহে ফ'কাছত আনিব লাগে যিটো ফ'কাছত নেকি মই ইন'ভেটৰ মই কিবা এটা বনাইছোঁ মই ক্লেইম কৰাটো ডাঙৰ কথা নহয় মইতো ভাল বুলি ক'মেই কিন্তু সেই কোনোবাজনে ব্যৱহাৰ যদি কৰিছে সেই ক্লিপটোহে কিন্তু দেখুৱাব লাগে সদায় তেতিয়া কি হ'ব ইন'ভেশ্যনৰ ষ্টেণ্ডাৰ্ড বাঢ়ি যাব বহুত বাঢ়ি যাব আৰু সেইটোৰ পৰাহে ৰাইজ বেনিফিট হ'ব নহ'লে গ্লেমাৰৰ দ্বাৰা ক'তো কেতিয়াও কাৰো বেনিফিট হোৱা নাই ছাৰ আৰু এটা প্ৰশ্ন সোধোঁ আজিকালি ছাত্ৰ ছাত্ৰীবিলাকক লৈ এতিয়া ছাৰ এটা ডাঙৰ সমস্যা হৈছে আপোনাৰ নিশ্চয় ডিষ্ট্ৰিবিউচন হৈছে আজিকালি স্কুলত পৰীক্ষাৰ ফলাফলবোৰত এতিয়া আপুনি দেখিছে চি বি এছ ই কোৰ্চৰ যিবিলাক ল'ৰা ছোৱালী গৈছে সকলোৱে 10.9 তেনেকুৱা কিবা পাইছে আৰু ঠিক তেনেকৈ ছেবাৰ যিবিলাকে এইচ এছ এল চি পাছ কৰিছে একে নম্বৰ পাইছে বহুত নম্বৰ পাইছে কিন্তু যেতিয়া বিজ্ঞান শাখাত নামভৰ্তি কৰিবলৈ তেওঁলোকে যায় গৈ পেলাই এতিয়া আপুনি গম পাব যে 97% নম্বৰ পায়ো এখন ভাল শিক্ষানুষ্ঠানত বিজ্ঞান শাখাত তেওঁ নামভৰ্তিৰ কাৰণে নিজক সক্ষম কৰিব তুলিব পৰা নাই বুলি কৈছে গতিকে তেওঁ বিজ্ঞান শাখাৰ কাৰণে তেওঁলোক উপযুক্ত বুলি নিজকে ভাবে তেওঁলোকৰ ৰাপ আছে কিন্তু বঞ্চিত শিক্ষা অনুষ্ঠানৰ এই নম্বৰ ভিত্তিক হোৱাৰ বাবে এই বিজ্ঞান অনুৰাগী এই ছাত্ৰ ছাত্ৰীসকলৰ বিষয়ে আপুনি কি ক'ব তেওঁলোকক কি কৰিলে তেওঁলোকক এই সমস্যাটোৰ পৰা আমি লাঘৱ কৰিব পাৰিম আপোনাৰ ইয়াতে এতিয়া আপুনি আৰু এটা তাতে আকৌ চিন এটা আছে আপুনি বহুতে কয় স্কুলে কয় যে আমাৰ বিজ্ঞান শিক্ষক নাই বিজ্ঞানৰ গ্ৰেজুৱেটি নাই এনেকুৱা হৈছে আৰু এই যিটো কাট অফ মাৰ্কৰ যিটো কম্পিটিশ্যনছ হৈছে সেইটোৱে কিন্তু এখন কলেজে তেওঁলোকৰ নিজৰ ষ্টেণ্ডাৰ্ডটো বঢ়াবৰ কাৰণে কাট অফ মাৰ্কটো ব্যৱহাৰ কৰিছে তাৰমানে ইটছ পিয়'ৰ কমাৰ্চ নাও এডুকেশ্যন ইজ এ বিজনেছ নাও আৰু সেইটো এটা মৰাত্মক কথা হৈছে যদি মোৰ মতেতো এনেকুৱা হ'ব লাগিছিলে যে এটা মাৰ্কছ ফাৰ্ষ্ট ডিভিজন ইজ ফাৰ্ষ্ট ডিভিজন ফাৰ্ষ্ট কাম ফাৰ্ষ্ট ছাৰ্ভ তেনেকৈ কৰা ব্যৱস্থা কৰা হওক মই এইটো কাৰণ এইটো এতিয়া চবৰে কাৰণে এটা ডাঙৰ সমস্যা হৈছে কাট অফ 97 তাৰমানে আমি কি ইমান পাৰফেক্ট হয়নে যদি ইমান পাৰফেক্ট হয় তেওঁতো ভগৱান হ'ব লাগে তেওঁতো মানুহ নহয় কেতিয়াও তো ইমান ভগৱানৰ ইয়াত মোৰ কাম কি আছে এইটো এটা কিন্তু মৰাত্মক দিশ হৈছে যিটো নেকি আমি 107 দেখিছোঁ যে 100% ইমান মানুহে ইমান পাৰফেক্ট হ'ব নাই পাৰফেক্ট হ'বলৈ তাৰমানে আপুনি এনেকুৱা কৰিছে যে আপুনি ব্যৱস্থা ৰাখিছে যে 100 marks পাব পাৰে তেতিয়া যেতিয়া এতিয়া মাৰ্কছৰ ইংলিছ যেতিয়া দেখিছোঁ তেতিয়া ভাবিছোঁ আমি নি ইমান গেধা আছিলো নে আমি নি ইমান নম্বৰটো আমি পাই আমিতো নম্বৰেই পোৱা নাছিলোঁ দুখত আকৌ মোৰ দেউতাহঁতৰ দিনত দেউতাহঁতে কৈছিলে আমাৰ দিনত নৰ্মেল পাছ কৰা ল'ৰা ছোৱালীয়ে তহঁতকে ভাল ড্ৰাফ্ট লিখিব পাৰে তাৰমানে 6 পাছ কৰা ল'ৰা ছোৱালী গতিকে আপুনি চাওক শিক্ষাৰ ষ্টেণ্ডাৰ্ডটো কিন্তু ক'ত গৈছে তাৰমানে মাৰ্কিং দিয়া এইটো ব্যৱস্থাই ৰাখিছে এই সম্পূৰ্ণ ব্যৱস্থাটো কিন্তু চেঞ্জ কৰিব লাগে মোৰ মতে ফাৰ্ষ্ট কাম ফাৰ্ষ্ট ছাৰ্ভ কোনো তেনেকুৱা কথা নাই অঁ এটা নৰ্মেল এটা হেৰি হওক ফাৰ্ষ্ট ডিভিজন ঠিক আছে 60 হৈছে চাওক 60% 45% 30% এই তিনিটা আগতেই এইটো হেৰি কৰি আৰু ইয়াৰ কাৰণ আছিলে গোটেই ৱৰ্ল্ডে মানি চলে চ' তেনেকুৱা এটা ছিষ্টেমত মোৰ মতে এই বস্তুটো ৰাখিলেই প্ৰব্লেম নাই আৰু কলেজবিলাকে এই ক্ষেত্ৰত বা হেৰিয়ে এটা ষ্ট্ৰিক্টলি এটা অবজাৰ্ভেশ্যন ল'ব লাগিছিলে এডুকেশ্যন মিনিষ্ট্ৰীয়ে ল'ব লাগিছিলে যে এই যে কাট অফ মাৰ্কৰ যিটো ক্ৰেডিট ৰেংকছ যিটো ছিষ্টেম বনাইছে সি কিন্তু এদিন কিন্তু সম্পূৰ্ণ ধ্বংস কৰিব সকলো গোটেই ছিষ্টেম ধ্বংস কৰিব আৰু নিউ জেনেৰেশ্যনক আপুনি চাব ইয়াতে উশৃংখলতা বুলি যিটো কয় সেইটো সাংঘাতিক ধৰণে বঢ়াৰিব এইটো কিন্তু এটা অশনি সংকেত ভাল নহয় কিন্তু এইটো কথা বৰ ডাঙৰ বিপদ আহি আছে আপোনাক কৈছোঁ তাৰমানে এতিয়া ছাৰ এটা ডাঙৰ কথা হৈছে যে মেট্ৰিকত ষ্টেণ্ড কৰিছে এছ এছ এল চি ষ্টেণ্ড কৰিছে কিন্তু বাহিৰত গৈ পেলাই ছিট পোৱা নাই আগদিনাখন তেওঁ ফাৰ্ষ্ট ষ্টেণ্ড কৰিছে বুলি প্ৰথম বিভাগ প্ৰথমজন মেধাৱী ছাত্ৰ হিচাপে তেওঁক স্বীকৃতি দিয়া হ'ল আৰু পিছত তেওঁ একেবাৰে নামভৰ্তিৰ কাৰণে তেওঁ সক্ষম নহয় বুলি কোৱা হ'ল তেওঁ যিটো মনৰ অৱস্থা সেই অৱস্থাটোক লৈ তেওঁ ভাৰসাম্যতা ৰক্ষা কৰিব পাৰিবনে তেওঁ নিজে নিজৰ ওপৰত কেনেকৈ বিশ্বাস ৰাখিব যে মই আচলতে কোনটো ধৰণত পঢ়োঁ
আত্মবিশ্বাসটো তেওঁ এইটোত লাঘৱ হৈ যাব নহয় জানো আৰু এইটোৱে যথেষ্ট ক্ষতি সাধনো কৰিব পাৰে গতিকে আমাৰ ব্যৱস্থাবিলাক এনেকুৱা হৈছে আৰু এতিয়া সেই 90% বা 100% নম্বৰ নোপোৱাসকলৰ ভিতৰতো আৱিষ্কাৰ বহুত আছে ছাৰ আছে নহয় জানো গতিকে এই পদ্ধতিটোৱে কিছুমান আৱিষ্কাৰ কৰা কিছুমান সৃষ্টিশীল মানুহক ধ্বংস কৰা যেন লাগে নহয়নে ছাৰ হয় কিন্তু পৃথিৱীৰ ইতিহাসে ক'ব আপোনাক এটা কথা যে পৃথিৱীখনত কিন্তু চেঞ্জ আনিছে মিডিয়কাৰ এণ্ড লাজ বেঞ্চাৰ সেইটো কিন্তু সত্য কথা শুনি চাওক আৰু এই যিটো আপোনাৰ ছিষ্টেম এতিয়া মই কৈছো ঠিক আছে 100 marks পোৱাজনে কি IAS টপাৰ হৈছে কেতিয়াবা পিয়ৰ কম্পিটিটিভ এক্সামছত কেলে মাৰ খাইছে তেতিয়াহ'লে যদি মই কওঁ যে আপুনি 100% যদি আপুনি যদি মেধাৰ যদি আপুনি এটা ৰেংক বনাইছে এই 100% পোৱা মানুহজনে IAS টপাৰ হ'ব পাৰিব নেকি অসমৰ APSC কথা মোক কোৱা নাই IAS কথা কৈছোঁ তাত এটা গৰিমাটো এতিয়াও তোত আছে তো তাত জন্য IAS টপাৰ তাৰমানে কম্পিটিশ্যন এক্সামছতো তেওঁলোকে গ'ল আপুনি সেইজনক শিক্ষা সেইটোহে ডাঙৰ যি শিক্ষাই নেকি সংঘাতত জয়ী হ'বলৈ শিকায় শিক্ষা দিয়ে আৰু এইটো কৈছোঁ যদি ফৰেন পলিচি আনক এডুকেশ্যন পলিচি আনক ইণ্ডিয়ান পলিচি ড্ৰপ কৰক সদ্যহতে এতিয়া কিন্তু সময় আহিলে অলপ দিনৰ পিছত কিন্তু ভয়ংকৰ বিপদ হ'বলৈ গৈ আছে যিটো নেকি কাৰ্ড অফ মাৰ্কৰ যিটো ছিষ্টেম কৰিছে ভয়ংকৰ বিপদ হ'বলৈ গৈ আছে 100 marks যদি দিছে কুৱেশ্যন পেপাৰ্চ ৰেংকিং টাইপ চব চেঞ্জ কৰক পাৰ্ফেক্টটো কেতিয়াও পাৰ্ফেক্ট ভগৱান হয় মই কৈছোঁ পাৰ্ফেক্ট মানুহ নহয় ইমান পাৰ্ফেক্ট হ'লেতো এইটো তেওঁকতো যদি নিবলৈ চিধাই যি মিনিষ্টাৰ তাৰমানে যি বিভাগতে পৰে সেই বিভাগৰ তেওঁ টপ মিনিষ্টাৰ পাওঁ চাওক ইণ্ডিয়া ধ্বংস হ'ব উন্নতি নকৰে ছাৰ অলপতে এটা প্ৰবন্ধ পঢ়িলোঁ এই কথাটো লৈ তাত এটা কথা পঢ়িলোঁ মই কথাটো সঁচাই ভাবিবলগীয়া যে ছেক্সপিয়াৰ যদি জীয়াই থাকিলেহেঁতেন ছেক্সপিয়াৰ ইংৰাজী বিষয়ত মানে সন্মান পাবৰ কাৰণে তাৰমানে অনাৰ্ছ পাবৰ কাৰণে তেওঁ চাগে যোগ্যতা নাথাকিলেহেঁতেন নম্বৰ ভিত্তিত কথাটো সঁচাই ভাবিব লগা 100% একদম সঁচা কথা কৈছে আপুনি আৰু মই কৈছোঁ এইকাৰণে পলিচি চেঞ্জ কৰক গোটেই ছিষ্টেম চেঞ্জ কৰক আৰু সবতকৈ ডাঙৰ কথা কি এটা বস্তু চেঞ্জ কৰক যদি মই কিবা হেৰি আছে মোকো চেঞ্জ কৰক একো কথা নাই কিন্তু পুৰণা ইণ্টেলেকচুৱেল চেঞ্জ কৰক মুঠতে গিভ চান্সেছ টু দ্য নিউ জেনেৰেশ্যন স্যার যুবক প্ৰজন্মক লৈ আপুনি কিমান আশাবাদী এই প্ৰজন্মক লৈ এই কাট অফ মাৰ্কৰ দূৰ থকা যুৱ প্ৰজন্মৰ ওপৰত মই অকণো আশাবাদী নহয় কিন্তু এজ এ হ'ল যুঁজাৰ মানসিকতা থকা যুৱ প্ৰজন্মৰ প্ৰতি মই যথেষ্ট আশাবাদী এটা পাৰ্চেণ্টেজ থাকিয়েই যায় সদায় ভাল বেয়া যি নেকি আৰু এতিয়া যিটো যুৱ প্ৰজন্ম আহিলে তেতিয়া এই কিন্তু যুৱ প্ৰজন্মক যদি উশৃংখল হৈছে বা বেয়া হৈছে বা কিবা হৈছে তাৰ কাৰণেতো দায়িত্ব আমাৰ জেনেৰেশ্যনৰ কৰাপশ্যনৰ কাৰণেইতো এই যুৱ প্ৰজন্ম এইটো অৱস্থা এতিয়া ছাৰ আপোনাৰ আৱিষ্কাৰসমূহৰ লগতে অলপ আগতে আপুনি এটা শব্দ ক'লে পেটেণ্টৰ কথা ক'লে যিটোত আপুনি মুঠেই আগ্ৰহী নহয় কিন্তু তথাপি আপুনি কিমান আৱিষ্কাৰ পেটেণ্ট লাভ কৰিলে মই এতিয়া বৰ্তমান মইতো পেটেণ্ট ৰেজিষ্টাৰ হৈ আছোঁ তে এইটো ভুল ধাৰণা পেটেণ্ট ভাবিছে মানে বহুত পইচা দিব লাগে পেটেণ্টটো পোৱাৰ পিছত আপুনি প্ৰতি বছৰে এটা এটা পইচা দিব লাগে পেটেণ্টটো ৰিটেইন হৈ থাকিবৰ কাৰণে বহুতে হয়তো নাজানে আৰু পেটেণ্ট ফাইল কৰি আপুনি ৰেজিষ্টাৰ নম্বৰহে পায় 3-4 বছৰ মূৰতহে আপুনি পেটেণ্ট পাবগৈ তাৰ কাৰণে তেনেকুৱা কথা নাই মই এতিয়া NIF নেশ্যনেল ইনোভেশ্যন ফাউণ্ডেশ্যনত মই ইমিডিয়েটলি ৰেজিষ্টাৰ কৰি পেলাওঁ কিন্তু কি মোক সুৰক্ষা দিয়ে ৰিচেণ্টলি মোৰ জীৱনত এটা ঘটনা ঘটিছে NID অৰুণাচলৰ কথা কৈছোঁ তাত মই মাত্ৰ 2014 চনত এদিন মই ভিজিটিং প্ৰফেচাৰ হিচাপে গৈছোঁ তেওঁলোকে প্ৰেচিডেণ্ট ভিজিটৰ আগতে তেওঁলোকৰ তাত 3টা মেচিন মোৰ পৰা ক্ৰয় কৰিলে আৰু এইবুলি প্ৰেচিডেণ্ট ৰাষ্ট্ৰপতি ভৱনত তেওঁলোকে সেই 3টা আৱিষ্কাৰ তেওঁলোকৰ নিজৰ বুলি প্লেচ কৰি দিলে তেওঁলোকে ভাবিছিলে যে এই কথাটো গম নাপাম কিন্তু দুৰ্ভাগ্যক্ৰমে মই ৰাষ্ট্ৰপতি ভৱনলৈ প্ৰতি বছৰে মই নিমন্ত্ৰিত হওঁ আৰু মোকেই তাত একমাত্ৰ গোটেই ভাৰতবৰ্ষৰ সকলো ডেলিগেশ্যনৰ আগত একমাত্ৰ মোকহে ইণ্ট্ৰডাকশ্যন দিয়া হয় ইনোভেশ্যন প্ৰজেক্ট তো তেতিয়া মই দেখিলোঁ যেতিয়া এইটো এইটো তেতিয়া মই যদি নৰ্মেল পেটেণ্ট যদি মই এপ্লাই কৰিলোহেঁতেন তেতিয়া কি হ'ল মোক সুৰক্ষা দিব নোৱাৰিলেহেঁতেন কাৰণ কেলে ডিজাইনটো অকণ চেঞ্জ কৰি দিলে হৈ যায় কিন্তু এইটো NIFৰ ৰেজিষ্টাৰ আছিলে মই তাতে পাইছোঁ মোৰ ইটা বনোৱা মেচিনটো মোৰ ঢেঁকী এটা বনাইছিলোঁ ঢেঁকীটো আৰু এটা হ'ল লিফ গ্ৰাইণ্ডিং মেচিন 3টা এতিয়া আকৌ এই ঘটনাবিলাক তেনেকুৱা হয় আমাৰ ক্ষেত্ৰত বহুত হয় বহুত জেগাত বহুত ডুপ্লিকেট হৈ আছে গম পাইছোঁ কিন্তু নিজৰ ওপৰত বিশ্বাস আছে
ডুপ্লিকেট কৰিছিলোঁ মোৰ গ্ৰীণ টি প্লেণ্ট যিটো প্ৰথম বনাইছিলোঁ সেইটো ডুমডুমালৈ গ'লে এজন অসমীয়া মানুহে ডুপ্লিকেট কৰি দিলে তাৰপিছত কৈ দিব আপোনাক নাই এইটো মেচিন ভাল নহয় ন কাম নকৰিলে পাৰিছৰ মেচিন দিয়া তেওঁ ডুপ্লিকেট কৰিলে ক'ব কি মিডিয়াটো দিলে আকৌ ক'ব কি তেওঁ কিন্তু মই আমি জানো কেনেকৈ কোনটো ক'ব গতিকে আমি প্ৰথম যিটো বেছ মডেল হয় সেইটো কেতিয়াও মাৰ্কেটত নেওঁ আৰু ইমান কনফিডেন্স আছে মোৰ ওচৰত কোনোবাই যদি মোৰ বেষ্ট মেচিনটো ডুপ্লিকেটো কৰে মই তাতোতকৈও বেষ্ট এটা উলিয়াই দিম পিছদিনা 72 hours ভিতৰত সেই কনফিডেন্সটো আৰু সেইটোৱে আমাৰ সম্পত্তি দেখা নাপায় কিন্তু এটা যেতিয়া আপুনি স্থান এতিয়া এটা যেতিয়া আপুনি পাবগে তেতিয়া জানিব তেতিয়া আপুনি অনুভৱ কৰিব যে সমাজ কি ৰাইজ কি ৰাইজে আপোনাক স্বীকৃতি দিব সেইটোহে বেষ্ট পেচেণ্ট পেটেণ্ট আপোনাৰ আপোনাৰ কৰ্ম যদি ভাল হয় আপুনি ডেফিনেটলি গৈ আজি হাত ছিগা মানুহ এজনৰ যদি কাৰোবাৰ হাতখন ছিগে অন্তত মনত পেলাব উদ্ধৱ ভৰালি বুলি মানুহ এজন আছে ইণ্ডিয়াৰ চুকে কোনে ক'ৰবাত থাকিলেও মনত পেলায় মোৰ ওচৰলৈ আহে মই তেওঁলোকক ভাত খাব পৰা তেওঁলোকে নিজে চফা হ'ব পৰা সেই কামটো ময়েহে কৰিলোঁ একমাত্ৰ মনতটো পেলায় আৰু সেইটো তাতকৈ ডাঙৰ পেটেণ্ট আছে নেকি আপোনাৰ আপুনি তেনেকৈ ভাবে আপোনাৰ মহানতাতে ফুটি উঠিছে ছাৰ আপোনাৰ কথা বহুত বাতৰি কাগজত পঢ়িছোঁ মিডিয়াটো কথা নাই চাৰিওফালে আপোনাৰ কথা ৰাইজে মুখে মুখে পঢ়িছোঁ বহুত কথা শুনিছোঁ পঢ়িছোঁ দেখিছোঁ কিন্তু আজি আপোনাক এনেকৈ মই লগ পাইছোঁ লগতে মই আপোনাক এটা কথা আপোনাৰ মুখেৰে জনাৰ লোভ সামৰিব পৰা নাই অসম সন্তানেই নহয় এতিয়া বিশ্বত আপুনি জিলিকাই পেলাইছে আপোনাৰ মুখেৰে মই শুনিব বিচাৰিছোঁ আৰু শ্ৰোতা শুনাব বিচাৰিছোঁ আপুনি পোৱা সন্মানবোৰৰ বিষয়ে অকণমান কওকচোন ছাৰ মই প্ৰথম সন্মানটো মই আৱিষ্কাৰ ক্ষেত্ৰত পাইছিলোঁ সৃষ্টি সন্মান আৰু মাষ্টাৰ ইনভেটৰ এৱাৰ্ড 2006 চনত সেইটো মোৰ প্ৰথম আনুষ্ঠানিক ৰাষ্ট্ৰীয় হেৰি পোৱা এইটো নেশ্যনেল ইনভেশ্যন ফাউণ্ডেশ্যন গভ অফ ইণ্ডিয়া সেইটোৱে প্ৰথম ৰাষ্ট্ৰীয় সন্মান মই বহুত সুখী আছিলোঁ এইটো অন্ততঃ এজন ইনভেটৰ হিচাপে মই স্বীকৃতি পাইছিলোঁ তাৰপিছতে 2009 চনত মই প্ৰেচিডেণ্ট এৱাৰ্ড পালোঁ আৰু সি মোক অসমত এটা চিনাকি দিলে তাৰপিছত আহিলে মই মেৰিটাছ ইনভেনশ্যন এৱাৰ্ড পালোঁ NRDC গভ অফ ইণ্ডিয়া নেশ্যনেল ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰ্পৰেচন তাৰপিছত মই চাৰ্টিফিকেট অফ মেৰিট পালোঁ সেইটো এটা মোৰ কাৰণে বৰ ডাঙৰ সন্মান আৰু গভ অফ ইণ্ডিয়া মেৰিট নেশ্যনেল NRDCৰ পৰা আৰু সেই সন্মানটো এইকাৰণে মই ইম্পৰ্টেণ্ট দিব লাগিব অসমৰ প্ৰথমজন ময়ে পাইছিলোঁ কাৰণে গুৱাহাটী শংকৰদেৱ কলাক্ষেত্ৰত সেই হেৰিটো অৰ্গেনাইজ কৰি ইয়াত দিছিলে মোক ইয়াত এইটো এটা ডাঙৰ অসমত সিমান এখন পেপাৰত প্ৰতিদিনৰ নিউজ ওলালে বা এইখিনি তেনেকৈ নোলালে কিন্তু অসমত আহি দিছিলে কাৰণ অসমৰ পৰা প্ৰথম ময়ে পাইছিলোঁ এইটো আৰু সেইটো সাধাৰণতে প্ৰতিষ্ঠান অনুষ্ঠানক দিয়ে তাৰমানে IIT CIT এনেকুৱাবিলাক তাৰমানে ইণ্ডিভিজুৱেল হিচাপে এবাৰ এজনে পাইছে ব্যক্তি হিচাপে অকল ময়ে পাইছিলোঁ সেইদিনা মানে যিহেতু কম্পিটিশ্যনৰ প্ৰতিযোগিতাৰ দৌৰত এজন ইণ্ডিভিজুৱেলে পোৱাটো ডাঙৰ কথা কথাটো এইটো তাৰপিছতে বাঢ়ি গৈ থাকিলে তাৰপিছত অসম সাহিত্য সভাৰ পৰা মই প্ৰযুক্তি ৰত্ন সন্মানটো পালোঁ লখিমপুৰত দিলে তাৰপিছতে ৰাষ্ট্ৰীয় একতা সন্মান পালোঁ মা তাৰপৰা ABB গ্ৰুপছৰ পাৰফেক্ট 10 এৱাৰ্ডছ পালোঁ তাৰপিছত 2012 চনৰ পৰা 15 বছৰলৈকে কণ্টিনিউৱাছলি মই NASA টেক ব্ৰিফত কোৱালিফাইড আৰু ৱৰ্ল্ডৰ top 10 পজিশ্যনটো মই আজিও পাই আছোঁ এই বছৰো পাম অহা বছৰো পাম কনফিডেন্স মই যেতিয়ালৈকে জীয়াই থাকোঁ আহিব মই বিচাৰোঁ অসমৰ নামটো অন্তত চাওক টেকন'লজি এনেকুৱা এটা ছাবজেক্ট যিটো নেকি গোটেই ৱৰ্ল্ডে আপোনাৰ একচেপ্ট কৰে গতিকে আপুনি টেকন'লজিৰ ক্ষেত্ৰত যদি কিবা এটা কৰে সেই ঠাইখনত তেওঁ সেই মানুহজনৰ ব্যক্তিজনৰ ঠাইখন কিন্তু গোটেই বিশ্বই কিন্তু সঁচা অৰ্থ চিনি পায় আপুনি এটা গান গাইছে ভালকৈ এজন আপুনি গায়ক আপুনি আমেৰিকালৈ গৈছে প্ৰবাসী অসমীয়াই শুনিছে আপোনাক বাহ বাহ গৈছে তাৰ কিন্তু সেইটোত আপুনি ইণ্টাৰনেশ্যনেল অসমৰ নামটো কিন্তু প্লেচ কৰিব নোৱাৰে ইণ্টাৰনেশ্যনেলি কিন্তু ছায়েন্স এণ্ড টেকন'লজি যদি ছাবজেক্ট কোনোবা এটা মেডিচিন উলিয়াইছে কোনোবা এটা মেচিন এটা উলিয়াইছে যদি গোটেই ৱৰ্ল্ডে একচেপ্ট কৰে তাৰমানে এই প্লেচটোৰ নামটো গুগল চাৰ্চ এপত অট'মেটিকলি আহে মই অসমৰ নামটো ছায়েন্স এণ্ড টেকন'লজি আপুনি মাৰি চাওক অসমৰ নামটো ডেফিনেটলি পাব ডক্টৰ উদ্ধৱ ভৰালি এটা নামতে এতিয়া আবদ্ধ থকা নাই এটা অনুষ্ঠানলৈ উন্নীত হ'ল এই অনুষ্ঠানৰ মাজেৰে আপুনি ডেকা প্ৰজন্ম বৃদ্ধসকল আৰু সকলো নাৰীকে আপুনি কি দিম বুলি ভাবিছে আপোনাৰ তেখেতসকলৰ প্ৰতি
কি বার্তা দিব বিজ্ঞান প্রযুক্তির ক্ষেত্রত আপনি কি তেওঁলোক অবদান আগবাব এই বিষয়ে কওকছো সব মই আগতেও কৈছো এতিয়াও কৈছো মই কি সকলোকে মানে এটা যুগান্তকারী এটা চেঞ্জনা সাধারণ মানুষখিনির ক্ষেত্রে মই কৈছো যিখিনি মানে নিঃস্ব যার কোনো হেল্প নাই তো সেই হেল্প নথকা মানুষখিনি যেঙ্কেই নহোক পুরুষে হোক বা মহিলাই হোক বা যেনেকা যুবই হোক বাড়ি হোক তেওঁলোকৰ কাৰণে মই এটা জীৱনত এটা আমূল পৰিৱৰ্তন অনা কিবা এটা মই চেঞ্জ জানিব বিচাৰোঁ সেই চেঞ্জৰ কিন্তু আৱিষ্কাৰ প্লটটো মই এতিয়াও বিচাৰি পোৱা নাই এক্সেপ্ট ফৰ আয়ৰণ এণ্ড আৰ্চেনিক মই সেইটো ট্ৰাই কৰি আছোঁ আৰু মই তেওঁলোকক এটাই দিব খোজোঁ যে একচুৱেলি চেলেঞ্জটো আহিবই এই বাৰ্তাটো অন্তত লওক যে চেলেঞ্জটো আহিব কিন্তু প্ৰতিটো সময় প্ৰতিটো বয়সতে কিন্তু যিকোনো চেলেঞ্জ ল'ব পৰা এজন মানুহৰ এটা ক্ষমতা থাকে আৰু সেইটো বুজা উচিত আৰু যুৱ প্ৰজন্মৰ ক্ষেত্ৰত এতিয়া বহুত মই আশাবাদী কিয়নো মোৰ ওচৰত এতিয়া তেওঁলোক আহিবলৈ লৈছে গোটেই দেশে বিদেশে প্ৰতিটো জেগাৰ পৰা আহে শিক্ষিতসকল আহে বা অশিক্ষিতসকলো আহে তেওঁলোকে কিবা এটা নতুন কৰিব বিচাৰে কিন্তু মই সেইকাৰণে খুব আশাবাদী তেওঁলোকৰ প্ৰতি মই বছৰৰ ভিতৰত মোৰ এটা প্লেন আছে মই স্কুলছ অফ ইনোভেশ্যনছ এখন খুলিব বিচাৰোঁ য'ত নেকি মোৰ কোনো বেৰিয়াৰ নাথাকিব যে ছায়েন্সৰে হ'ব লাগিব বা ইঞ্জিনিয়াৰিঙৰে হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ আহক আহি মই শিকাম ইনোভেশ্যনছ মই শিকাম আৰু সেই ইনোভেশ্যনছো শিকাম যিটো ইনোভেশ্যনেৰে দি তেওঁলোকে কেতিয়াও চাকৰি বিচাৰি যাব নালাগে তেওঁলোকে দহজন বেলেগ দহজনৰ কাৰণে চাকৰি সৃষ্টি কৰিব পাৰিব মই সেইটো বিচাৰিছোঁ আৰু সেই ট্ৰেণ্ডটো কৰিবেই I want those person who is going to create job for 10 others. মই সেইটো বিচাৰিছোঁ আৰু হ'ব মই সেইটো আৰু তেওঁলোকৰ পৰা ৰিচাৰ্চটো মই বিচাৰিছোঁ টুৱাৰ্ডছ মেন কাইণ্ড ইনকমো কৰক লগতে যাতে মানৱ সেৱাও হওক সেইটোৱে মই বিচাৰিছোঁ ছাৰ আৰু এটা প্ৰশ্ন এতিয়া মই ছাৰ বিজ্ঞানী উদ্ধৱ ভৰালীৰ মেধাৱী শক্তি সৃষ্টিশীল মন আৰু বৌদ্ধিক দিশটোৰ পৰা আহি হৃদয়খন ভুমুকিয়াই চাবলৈ ওলাইছোঁ মই শুনিবলৈ পাইছোঁ ছাৰ আপুনি বহুত পৰিয়ালৰ ভাতৃ আছে অন্ন দান কৰিছে তাৰমানে আৰু বহুতকো সংস্থান দিছে আপুনি এতিয়া দুখীয়াসকলৰ বাবে অতি চিন্তাশীল এজন ব্যক্তি সদায় চিন্তা কৰে তেওঁলোকক কেনেকৈ সংস্থাপন দিব পাৰি কেনেকৈ তেওঁলোকৰ আৰ্থিক অৱস্থা উন্নত কৰিব পাৰি এই বিষয়ে আপুনি কওকচোন আপোনাৰ কাৰ্য যিবিলাকৰ আপুনি কৰি আছে সেইবিলাকৰ মাজেৰে মই এতিয়া মোৰ মই একচুৱেলি এই কেলেই এনেকুৱা কথাবিলাক ভাবোঁ অন্য কথা একো নাই যদি সঁচা গ্ৰহণলৈ যাওঁ আই ৱাজ মেড টু চি দ্য লাইফ ফ্ৰম পইণ্ট ব্লেংক ৰেঞ্জ মই পইণ্ট ব্লেংক ৰেঞ্জৰ পৰা পৃথিৱীখন মই দেখিছিলোঁ মই চাবলগীয়া পৰিস্থিতি উদ্ভৱ হৈছিলে মই সেইকাৰণে দুখটো মই মানুহক বুজি পাইছিলোঁ আৰু সেইটো কাৰণে মই তেতিয়াই ঠিক কৰিছিলোঁ মই যেতিয়াই কিবা এটা কৰিব পৰা হ'ম তেতিয়া মই সেইখিনি মানুহৰ কাৰণে কাম কৰিম আৰু এতিয়া মই যিটো ইনকম কৰোঁ তাৰ 60% মই সেই মানুহখিনিৰ মাজত মই বিলাই দিওঁ মই 20 ফেমিলি এতিয়ালৈকে মই ছাপৰ্ট কৰিছোঁ কণ্টিনিউ ছাপৰ্ট এ টু জেড এইটো নহয় যে কোনোবা মানে নিউজ শুনিব আপুনি পঢ়াৰ শিক্ষাৰ কাৰণে ছোৱালীজনীক সুবিধা কৰি দিছে ছোৱালীজনী কিন্তু অকল শিক্ষাটো অকল কলেজৰ কিতাপটো আৰু ফিজটোৱে নহয় কিন্তু তাই দৈনন্দিন জীৱনত ভাতকেইটা খাই আহিব পাৰিব লাগিব কলেজলৈ অহা ছোৱালীজনী ভৰিত চেণ্ডেল ৰিজুল্ট থাকিব লাগিব তাই আহিবলৈ অন্ততঃ কিবা এটা ভাড়া বা কিবা এটা ছিষ্টেম লাগিব কাৰণ কলেজবিলাক দূৰত হয় সেইখিনি বস্তুও চাব লাগিব আধা কাম কৰাটো মই নিবিচাৰোঁ আচলতে যি কৰিব সম্পূৰ্ণ কৰিব তাৰমানে মই সেইখিনি এই ফেমিলিখিনি কিন্তু এ টু জেড মেডিকেশ্যনৰ পৰা হেৰিলৈকে কৰোঁ আৰু লখিমপুৰ মোৰ জেগাতে মই অন্য নোৱাৰোঁ সেইখিনি জেগাতে মই ভিকাৰীসকলক দুপৰীয়া ভাত সাজ দিওঁ মোৰ প্লেন আছে এখন অন্নপূৰ্ণা খুলিম তাত আহিব চবেই খাব যাব এখন বৃদ্ধাশ্ৰমৰ প্লেন এখন অনাথ আশ্ৰমৰ প্লেন সেই অনাথখিনিক মই সেই শিক্ষা দিব বিচাৰোঁ টেকনিকেল মই হিষ্ট্ৰী জগ্ৰফিৰ প্ৰতি মোৰ কোনো বিৰূপ মনোভাৱ নাই কিন্তু তেওঁলোকৰ কোনো নথকা মানুহখিনিক বিজ্ঞান আৰু বুৰঞ্জী জগ্ৰফি আৰু বুৰঞ্জী পঢ়ি তেওঁলোকে নিজেতো নিজক ছাপৰ্ট কৰিব নোৱাৰিব কিবা এটাতো চলিব পৰাটো কিবা লাগিব তো মই তেওঁলোকক ছেল্ফ কনফিডেণ্ট বৃদ্ধি হোৱাটো বিচাৰোঁ আৰু বৃদ্ধসকলক মই 200-500 টকালৈকে মই পেঞ্চন দিওঁ আৰু প্ৰতি মাহে সেই মানুহখিনি কিন্তু ৰোটেট কৰি থাকোঁ একে মানুহকে মই সাধাৰণতে এৰি নকৰোঁ তো এইখিনি কিন্তু মই সময়খিনি মই দিওঁ আৰু মহিলাসকলৰ ক্ষেত্ৰত মোৰ কিছুমান প্লেন আছে মই এনেকুৱা এনেকুৱা সৰু সৰু আৱিষ্কাৰৰ ক্ষেত্ৰত তেওঁলোকক মই ইনভল্ভ কৰাব বিচাৰোঁ বা মই কৰাই আছোঁ বৰ্তমান আৰু কেতিয়াবা এনেকুৱাও হয় আৰু মেইনলি যিখিনি বিকলাংগ লোক বহুত আছে বিশেষকৈ লেডিজ গ্ৰুপটো তেওঁলোকৰ বিভিন্ন ধৰণৰ প্ৰব্লেমৰ কাৰণে মোক ফোন কৰে মই যত পৰ আছে যিমান পৰ মই চেষ্টা কৰিছোঁ তেওঁলোকক যাতে সেই
পংগুত্বৰটো পাৰ তেওঁলোকক যাতে অলপ সকাহ দিব পাৰোঁ, তেওঁলোকক যাতে বিষটো উপশম কৰিব পাৰোঁ, তাৰ কাৰণে মই চেষ্টা কৰোঁ সেইবিলাকৰ কাৰণে যিবিলাক পইচাৰ যিমান দৰকাৰ হয় মই সেইখিনি মই নিজৰ পৰা ব্যয় কৰোঁ। আৰু মই এইটো বিশ্বাস নকৰোঁ যে আপুনি আনৰ পৰা দান অনুদান লৈ পেলাই পেপাৰত এডভাৰটাইজ দি আপুনি মানৱ সেৱা কৰক, সেইটো মানৱ সেৱা কৰক যাৰ কাৰণে নেকি আপুনি দুঘণ্টা এক্সট্ৰা খাটিবলগীয়া হয়, খাটক ইনকাম কৰক সেই পইচা দিয়ক, দান অনুদান লৈ নহয়। মই সেই প্ৰিন্সিপলটোত মই বিশ্বাস কৰোঁ। মই দেখোঁ বহুত অনুষ্ঠান আছে মানুহটো দান দিয়ে, আমুকে দান দিব, তামুকে দান দিব, ন তো নিজে কষ্ট কৰক তেতিয়া গম পাব, ভাল লাগিব যেতিয়া কপালৰ ভাম বনাই যেতিয়া মুখত কাৰোবাৰ আনৰ মুখত যেতিয়া আপুনি হাঁহিটো বিৰিঙাব তেতিয়া দেখিব যে আনন্দ তাতকৈ বেছি, বহুত বেছি। ধন্যবাদ ছাৰ, আজি আপোনাৰ যিটো সৃষ্টিশীল মন, আজি যিটো আপোনাৰ সংকল্প, আপোনাৰ ইতিবাচক যিটো মনোভাৱ, সেই মনোভাৱৰ আশা আমি তাৰ আভাস পালোঁ আৰু আমি অতিশয় সুখী আৰু যথেষ্ট আমি আশাবাদী আপোনাক লৈ। আপোনাৰ ভৱিষ্যত যিবিলাক আপোনাৰ পৰিকল্পনা হাতত লৈছে সেইবিলাক সঁচাই আপুনি তাৰ পৰা সুফল লাভ কৰক, এয়া আমাৰ আশা। আপুনি বহুমূলীয়া সময় খৰচ কৰি আমাৰ ইয়ালৈ অহাৰ বাবে অশেষ ধন্যবাদ। আজিলৈ সামৰণি, ধন্যবাদ, থেংক ইউ।